পৰৱৰ্তী অঞ্চলৰ পৰা আমাৰ যেহেতু অঞ্চলটো বিশেষ দূৰত্ব নহয় আমাৰ কমলপুৰ যুৱ সংঘৰ বিভিন্ন অনুষ্ঠান প্ৰতিষ্ঠানসমূহত সক্ৰিয়তাৰে বিভিন্ন ধৰণৰ দান বৰঙণি আগবঢ়াই আমাৰ চালুকীয় অনুষ্ঠানসমূহক আগবঢ়াই নিয়াত যথেষ্ট গুৰু দায়িত্ব পালন কৰা এজন ছ'চিয়েল এক্টিভিষ্ট টানা নিগম ডাঙৰীয়া তেখেতক বিশিষ্ট অতিথি হিচাপে আমাৰ এই বিহু বাকৰিলৈ আমি নিমন্ত্ৰণ কৰিছিলোঁ আমাৰ যুৱক সংঘৰ যুৱকপিণ্ডৰ নিমন্ত্ৰণ ৰক্ষা কৰি তেখেতৰ যথেষ্ট ব্যস্ততাৰ পাছতো আমাৰ মাজত আহি উপস্থিত হৈছে সেয়েহে আমি তেখেতৰ ওচৰত কৃতজ্ঞ হৈ ৰ'ম এয়া মঞ্চত আমাৰ সন্মানীয় টানা নিগম ডাঙৰীয়া আমাৰ অনুৰোধ ৰক্ষা কৰি আমাৰ মাজত উপস্থিত হৈছেহি আমাৰ কমলপুৰ যুৱ সংঘৰ তৰফৰ পৰা ছাৰক আমি সম্বৰণা জনোৱাৰ প্ৰাক মুহূৰ্তত আকৌ ক'ব বিচাৰিছো ছাৰৰ লগতে ছাৰৰ সহধৰ্মীৰ কথা বিভিন্ন সামাজিক অনুষ্ঠানৰ লগত জড়িত হৈ থকা ছ'চিয়েল এক্টিভিষ্ট শ্ৰীমতী নৱম মাপি ডাঙৰীয়ানী আৰু লগতে টানা জমুকী ডাঙৰীয়ানী অৰ্থাৎ তেখেতো এগৰাকী ছ'চিয়েল এক্টিভিষ্ট তেখেতসকলো ছাৰৰ লগতে সংগতি আমাৰ এই অনুষ্ঠান ভাগিলৈ আহিছে সেয়েহে আমি যুৱক সংঘৰ তৰফৰ পৰা প্ৰচাৰ আমি যথেষ্ট চিৰকৃতজ্ঞ হৈ ৰৈছো আৰু এই সুযোগতে এই আপাহতে আমি এই বিহু বাকৰিত উপস্থিত হোৱা এই স্বনামধন্য ব্যক্তি টানা নিগম ডাঙৰীয়াক আমাৰ যুৱক সংঘৰ তৰফৰ ফালৰ পৰা স্নেহ শ্ৰদ্ধা তথা মৰম যাচিবলৈ ওলাইছো সেয়েহে মই কমলপুৰ যুৱক সংঘৰ যুৱকবৃন্দ মঞ্চত উপস্থিত হৈছে ইতিমধ্যে আৰু কমলপুৰ যুৱ সংঘৰ প্ৰাক্তন সভাপতি প্ৰাক্তন সম্পাদক তথা বৰ্তমান কমলপুৰ যুৱ সংঘৰ উপদেষ্টা সন্মানীয় শ্ৰীযুত ধীৰেণ বৰা ডাঙৰীয়াই আমাৰ বিশিষ্ট অতিথি টানা নিগম ডাঙৰীয়াক এখনি পোলাম গামোচাৰে স্নেহ আৰু মৰম যাচিবলৈ ওলাইছে সকলোৱে এটি হাত চাপৰিয়া ছাৰক অভিবাদন জনাব বুলি অনুৰোধ কৰিছো ইয়াৰ পিছতে আমি সম্বৰ্ধনা জনাবলৈ বিচাৰিছো আমাৰ কমলপুৰ যুৱ সভাপতি তথা বিহু কমিটিৰ কাৰ্যকৰী সভাপতি বৰা ডাঙৰীয়াই ছাৰক এখনি চেলেঞ্জ চেলৰে সম্বৰ্ধনা জনাবলৈ ওলাইছে হেল্ল' হেল্ল' দেশ এয়া তীৰ্থ বৰা ডাঙৰীয়া আমাৰ কাৰ্যকৰী সভাপতি ইয়াৰ পিছতে ছাৰক এটি আমাৰ অসমীয়া সংস্কৃতিৰ চহকী সম্পদ এটি সৰুদৈয়া জাপিৰে ছাৰক স্নেহ আৰু মৰম জনাব বিচাৰিছে আমাৰ যুৱ সংঘৰ এজন সক্ৰিয় সদস্য চৰ্দাৰ দিব্যজ্যোতি কোঁৱৰ ডাঙৰীয়া এয়া দিব্যজ্যোতি কোঁৱৰ ইয়াৰ পিছতে ছাৰৰ সহধৰ্মিনী তথা বিভিন্ন ধৰণৰ সামাজিক অনুষ্ঠান প্ৰতিষ্ঠানৰ লগত সক্ৰিয়ভাৱে জড়িত হৈ থকা ব্যক্তি এগৰাকী ডাইনামিক লেডি শ্ৰীমতী চৰি অকণমান আমাৰ ভুল হৈছে এগৰাকী ছ'চিয়েল এক্টিভিষ্ট তথা বিভিন্ন ধৰণৰ সামাজিক অনুষ্ঠান প্ৰতিষ্ঠানৰ লগত জড়িত হৈ থকা তথা আমাৰ আজি বিশিষ্ট অতিথি টানা নিগম ডাঙৰীয়াৰ দেৱৰ ভক্তি ছিষ্টাৰ শ্ৰীমতী নৱম মাপি তেখেতকো এখনি পোলাং গামোচাৰে সম্বৰ্ধনা জনাব আমাৰ যুৱ সংঘৰ সম্পাদক বিশ্বজিৎ বৰুৱা এই বিশ্বজিৎ বৰুৱাই নৱম মাপি ডাঙৰীয়ানীক এখনি পোলাং গামোচাৰে সম্বৰ্ধনা জনাইছে ইয়াৰ পাছতে আমাৰ যুৱ সংঘৰ সক্ৰিয় সদস্য মানিক বৰুৱা ডাঙৰীয়া মানিক বৰা ডাঙৰীয়াই বাইদেউক এখনি চেলেং চলৰে এয়া স্নেহ শ্ৰদ্ধা জনাব বিচাৰিছে এয়া মানিক বৰা মানিক বড়ো আৰু ইয়াৰ পিছতে আমি সম্বৰ্ধনা জনাব বিচাৰিছো আন এগৰাকী আমাৰ এই মঞ্চত উপস্থিত হোৱা ব্যক্তি তেখেত হৈছে টানা জমকী তেখেতকো আমাৰ যুৱ সংঘৰ ফালৰ পৰা আমি সম্বৰ্ধনা জনাব বিচাৰিছো সম্বৰ্ধনা জনাব আমাৰ বিহু কমিটিৰ সহকাৰী সম্পাদক পাপু বৰা
ইয়াৰ পিছতে আজি আমাৰ এই অনুষ্ঠানত উপস্থিত হোৱা বিশিষ্ট অতিথি তথা আজি অনুষ্ঠানৰ শুভাৰম্ভণি কৰা আমাৰ এই বিশিষ্ট ব্যক্তি তাহা নিগম ডাঙৰীয়া তেখেতৰ ভাষাৰ সমূহ বক্তব্য তেখেতৰ মনৰ অনুভৱ ব্যক্ত কৰিবলৈ মই মাইক্ৰফোন আগবঢ়াইছো থেংক ইউ আমার গোটে বন্ধু বান্ধব আছে মই ধন্যবাদ দুঃখ নাটা কারণে আমার দেবজিত ভাইটি আজি যেটা মাতিছিলে মই যিবোৰ ইম্পৰ্টেণ্ট দি লৈ কাৰণ বেউ লৰা এই বয়সত যদি বিয়ৰ কালচাৰটো চিন্তা কৰে তাৰমানে কালচাৰটো পিছত ষ্ট্ৰং আৰু তাৰ ফিউচাৰটো ভাল এনকাৰেজমেণ্ট কাৰণে মই ভাবিছোঁ তেনেকুৱা যাম বিহুটো বহুত আপোনালোকে নাই জানিব অসম ৰজা ৰুদ্ৰ সিংহৰ সময় পৰা অফিচিয়েলি বিহুটো শুরু হয়েছে এইটো হলে আপোনাৰ ৰুদ্ৰ সিংহ 1695 পৰা ৰৈছিল 1714লৈকে ৰোল কৰিছিল তাৰমানে বিহুটো অলপ এতিয়া 325 বছৰ হ'ল কৰোণা তার আগতে একেবারে মানা নাছিল রুদ্র সিংহ কালচারের অলপ জরুরি খোর্ধা আহুল রাজা অগ্রাসে এটা রাজা সুভাষ যায় মহাদেবতার এন্ট্রিসপেক্ট দরবার লই পেলাই তিনি মানুষ কাটি পেলাই উমাইছে রুদ্র সিংহ এই মানুষ জায়গাতে মর আছে দুসরা আপনার রুদ্র সিংহ গুয়াহী করেছিল তাক হিন্দু নিয়ম জ্বলাল তারপর বস্ত্রবিলাক আমি আকৌ চেরাই দিয়ে ফুটিলে আহোম নিয়ম এটা একটা ট্ৰেডিশন টাইম আছে একটা আসলে এটার তো বিহু বিহু শুরু করেছিল তারপর তার লড়া শিবসিংহ আর পরমাত্মা সিংহ রংঘরতে ভালকে অর্গেনাইজ করে তারপর বিহু আজিলেকে চলি আছে আৰু খোৰ্ধা এটা গান আছে ৰাতৰ পূৰ্ণিমা ৰাতি আমি পাহাৰত আছোঁ এই গানৰ পৰা লগে বা নেপালী জড়িত হৈ তাৰ পৰা জামেলে মেম চাহ পূৰা আদিবাসী জড়িত হৈ এতিয়া পইচাই আছিলে এতিয়াতো আমি আদিবাসী গান কৰিছোঁ বিহু বিহুটো এতিয়া এটা এনেকুৱা হৈ গ'ল গোটেই অসমটো কালচাৰেল ৰছী বান্ধি ৰাখিছো এইটো মানে ইয়াক এনেকা এনকাৰেজ কৰা মানে মানিবলৈ মানে বহুত জৰুৰী আছে তাৰ লগত মাত্ৰ ডেন্স এইটো নহয় যেনেকা ছোৱালী ইয়াত ডান্স কৰিছিলে কেজেৰা পিন্ধিছে মাজুলী পিন্ধিছে হা তাৰ লগতে আৰু বহুত বস্তু এই কালচাৰ কি চাৰ্ভাইভ হয় আৰু এইটো এটা ৱৰ্ল্ড ফেম কালচাৰ হয় তুমি আহোম সময়ত ইহু কোনো নাছিল পূজা পাঠে কৰিছিল এনেকা কৰি মই আশা ৰাখিম বিহুটো সদায় এনেকা ইম্পৰ্টেণ্ট দি পেলাই ধুনীয়াকৈ মানাব আৰু এই মঞ্চৰ পৰা মই দুটা কথা এইটো কৰিবলৈ বিচাৰোঁ কিছুমান বিহু নামত অলপ এক্সপ্ৰেশ্যন টাইপ কৰে এইবিলাক নকৰিলে বা এছ'চিয়েশ্যন বনাব কালচাৰটো লেতেৰা হৈছে তাৰ পৰা ৰাস্তাতে পষ্টাৰ বনাব পইচা হৈছে এতিয়া দূৰ দূৰৰ পৰা টুৰিষ্ট আহিব কিবা আহিব অসমত কেহেৰা তাৰ ওলাই যাব সেইটো কাৰণে কালচাৰটো মানি বহুত বেছিকৈ বনাইছে সীমিত কৰিব পৰাকৈ বনাই পেলাই সদায় মানাইছে আৰু আগন্তুক দিনত মই বি ভাবি আছোঁ পি পি ইকো এগ্ৰ টুৰিজিম কিছু মোৰ প্ৰজেক্ট আছে জোনালী ইয়াতে জুবিন গাৰ্গক মাতি
Thank you, sir. Ahí está, yo puse a mi mandajón.